ইয়াতে আমাৰ কামটো হৈ গ'ল আৰু এতিয়া আহি গ'লোঁ। তুমি উঠিব পাৰা? হাই বন্ধু বান্ধৱীসকল, কি খবৰ? নিশ্চয় ভালে আছে, মোৰো ভালেই, আমাৰ সোণমণিও ভালেই। আমি এতিয়া বিশেষ এটা কামত গৈ আছোঁ দুজনী, আৰু কামটো হয়নে নহয় নাজানো, তাৰে আপোনালোকক অকণ দেখাই দেখাই গৈ থাকোঁ। আপোনালোকেও আমাৰ লগত আহি থাকক, লৈ যাওঁ আপোনালোকক। ইয়াতে আমাৰ কামটো হৈ গ'ল আৰু এতিয়া আহি গ'লোঁ ন? যিটো কামত আহিছিলোঁ কামটো হ'ল, কম বাৰু কি কামত আহিছিলোঁ। আৰু এতিয়া এনেই বস্তু এটা চাবলৈ আহিছোঁ, ইয়াত চাওঁচোন পাওঁনে নাপাওঁ। আমি ধেৰ বস্তু কিনিছোঁ, ধেৰ নহয় আহি গ'লোঁ এটা কিনি বজাৰ চজাৰ কৰি। গৰম গৰম চিঙৰা লৈ গৈছোঁ ঘৰত খাবলৈ, ঘৰতে খামগৈ আৰু। কামটো এইটো কাৰণে গৈছিলোঁ, সোণমণিয়ে পাৰ্লাৰ শিকিব, তাকে সুধিবলৈ গৈছিলোঁ। আৰু শিকিবলৈ হ'ল, যাব শিকিবলৈ, তাকে পাতি আহিলোঁগৈ অকণমান তাইৰ কথা। তাত এতিয়া আৰু আমি ধুনীয়া হ'ম আজিৰ পৰা ন? সোণমণি আমাক থ্ৰেডিং কৰিব, চুলি হেৰি কৰিব, আমি একদম ধুনীয়া ধুনীয়া হৈ যাম আৰু। পাৰ্লাৰ নগ'লেও হ'ব, আৰু কোনে কোনে আহিব, কাৰোবাক যদি কাৰোবাক যদি হেৰি কৰিব লাগে তেতিয়া আমাৰ ওচৰলৈ আহিব, আমাক ন কণ্টেক্ট কৰিব। এতিয়া আমি শিকিবলৈ আৰু যাব আৰু। খাই দিয়াচোন, তাত মানুহ উঠিব পাৰি নাই? তুমি উঠিব পাৰা? গাড়ীখন কোনে আনিছিলে?
পিয়ে আনিছিলে আৰু অঁ লগত মাও গৈছিলে এই গাড়ীখনত তুমি উঠিবা আকৌ আমি ময়ো উঠিম তুমি উঠিবা অঁ বাও উঠিব মাও উঠিব এইখন গাড়ীত উঠি আমি ফুৰিবলৈ যাম দেই অঁ হয় নেকি আৰু তুমি কি বুলি কোৱা কি ঝুকেগে নাহি চাল্লা দেখাই দিয়াছ নাপা এইফালে মোক কৰিবিনে কোৱা